নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ দুৰ্গা পূজা স্পেচিয়েল কাটা নিমকি আৰু তিনিকুণীয়া লেয়াৰ্ড নিমকি। নিমকি সকলোৱে ঘৰত নিশ্চয় বনায়, কিন্তু আজি মই যি পদ্ধতিৰে আৰু যি সামগ্ৰী ব্যৱহাৰ কৰি এই নিমকি অতি সহজ পদ্ধতিৰে আপোনালোকৰ সন্মুখত বনাই দেখুৱাম। মই আপোনালোকক অনুৰোধ কৰিছোঁ ৰেচিপিটো আপোনালোকে ভালদৰে মন দি প্ৰথমৰ পৰা শেষলৈ চাব, তেতিয়াহে গম পাব মই কি ধৰণে এই দুই ধৰণৰ নিমকি অতি সহজে বনাই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাইছোঁ। পূজাৰ বতৰত সকলোৱে নিজৰ ঘৰখনত নতুন নতুন ৰেচিপিবোৰ বনাই নিজে খাই ঘৰৰ সকলোকে খুৱাই আলহীক খুৱাই নিশ্চয় ভাল পায়। গতিকে মই আশা ৰাখিছোঁ আজিৰ মোৰ এই ৰেচিপিটো চাই আপোনালোকে উপকৃত হ'ব বুলি, আৰু অতি সোনকালে দুৰ্গা পূজাত এই দুই ধৰণে বনোৱা নিমকি বনাই চাব বুলি। গতিকে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে মোৰ ৰেচিপিবোৰ আপোনালোকে চাই আছে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ নিমকি। আহক প্ৰিয় দৰ্শক, যোগাৰখিনি এবাৰ চাই লওঁ। নিমকি বনোৱাৰ কাৰণে এয়া মই আধা কিলো ময়দা লৈ লৈছোঁ। ইয়াৰ লগতে মই ৰিফাইণ্ড অইল লৈ লৈছোঁ 4-5 চামুচ টেবল স্পুনেৰে, আধা চামুচ আজৱাইন লৈ লৈছোঁ, আধা চামুচ গোটা জিৰা লৈ লৈছোঁ, আধা চামুচ কালজিৰা লৈ লৈছোঁ আৰু সোৱাদমতে নিমখ লৈ লৈছোঁ। আহক এতিয়া ময়দাখিনি মাৰাৰ ব্যৱস্থা কৰোঁ। এখন ডাঙৰ কাঁহী লৈ লৈছোঁ, ইয়াতে ময়দাখিনি ঢালি দিম। খুব ভালদৰে ময়দাখিনি মাৰিব লাগিব, সেইকাৰণে মই কাঁহীখনত লৈ লৈছোঁ। এতিয়া ইয়াতে নিমখ, কালজিৰা, গোটা জিৰা, আজৱাইন গোটেইখিনি দিম, তেলখিনিও ঢালি দিম আৰু খুব ভালদৰে মঠি প্ৰথমতে ময়দাখিনি ভালদৰে মাৰি ল'ব লাগিব। পানী যোগ কৰাৰ আগতে এই গোটেইখিনি খুব ভালদৰে মিশ্ৰণটো মঠি মাৰি ল'ব লাগিব। এয়া চাওক, গোটেইখিনি ভালদৰে মিক্স কৰি ল'লোঁ, খুব ভালদৰে মিক্স কৰি মঠি মাৰি ল'লোঁ। এতিয়া মই জোখমতে একাপ পানী লৈ লৈছোঁ, আপোনালোকে চাব পাৰিছে। এতিয়া একেলগে বেছি পানী দিব নালাগিব, অলপ পানী দি পেলাই ময়দাখিনি এইদৰে মিক্স কৰি যাব লাগিব, ভালদৰে মাৰি থাকিব লাগিব। আৰু ৰুটি বা লুচি বনোৱাৰ সময়ত ময়দা যিদৰে আপোনালোকে মাৰে সেনেকৈ নামাৰিব, অকণমান তাতকৈ ডাঠ কৰি মাৰিব লাগিব, তাতকৈ কম পানী ব্যৱহাৰ কৰিব লাগিব। লুচি বনাওঁতে আপোনালোকে যিমান এটা ছফ্ট ডো বনায় তাতকৈ ডোটো যাতে ইমান ছফ্ট নহয়, অকণমান টান ডো এটা বনাব লাগিব। সেই জোখেৰে এয়া চাওক, ময়দাখিনি মই খুব ভালদৰে মাৰি থাকিলোঁ। এয়া ময়দা মাৰা হৈ গৈছে যদিও মই 5 মিনিট আৰু ময়দাখিনি ভালদৰে মাৰিম, কাৰণ এয়া চাওক মই আৰু একাপ পানী লৈছিলোঁ, মানে প্ৰথম কাপ শেষ হোৱাৰ পিছত মই আৰু একাপ লৈছিলোঁ, তাৰে আধা মই খৰচ কৰিছোঁ, মানে আধা কিলো ময়দা মাৰিবৰ কাৰণে মই টোটেল 1.5 কাপ পানী ব্যৱহাৰ কৰিছোঁ। ময়দাৰ ডোটো যিমান ভালদৰে মাৰিব নিমকিৰ যিটো কোৱালিটি আৰু টেষ্ট সেইটো সিমানেই বেছি ভাল হ'ব। গতিকে ময়দাখিনি খুব ভালদৰে মাৰি থাকিলোঁ। এয়া হ'ব হৈছে। এয়া ময়দাখিনি মাৰা হৈ গ'ল। এতিয়া এটা বাউলত ময়দাখিনি মই থৈ দিম, ঢাকি পেলাই থৈ দিম। প্ৰায় আধা ঘণ্টাৰ কাৰণে ময়দাখিনি ঢাকি থৈ দিম, তাৰে পিছত নিমকি বনোৱা আৰম্ভ কৰিম। এয়া ময়দাখিনি ঢাকি থোৱাৰ আধা ঘণ্টা হৈ গ'ল। এতিয়া চাওক আপোনালোকে ময়দাখিনি ভালদৰে ছেট হৈ গৈছে, কিন্তু পুনৰবাৰ মই ময়দাখিনি 4-5 মিনিটৰ কাৰণে এইদৰে পুনৰবাৰ ভালদৰে মাৰি ল'ম। এইদৰে মাৰিলে নিমকিৰ যিটো টেক্সচাৰ সেইটোও বৰ বঢ়িয়া হ'ব আৰু খায়ো ভাল লাগিব। এয়া হৈ গ'ল, 4-5 মিনিট ভালদৰে মাৰি ল'লোঁ। এতিয়া ৰুটি বনোৱাতকৈ অকণমান ডাঙৰ এটা লাড্ডু লৈ ল'ম। এয়া চাওক, ৰুটি বনোৱাতকৈ ডাঙৰ কৰি লৈ লৈছোঁ, কাৰণ ৰুটিৰ দৰে পাতল নহ'ব, এইটো অকণমান মোটাকৈ বেলিব লাগিব। এতিয়া অকণমান শুকান ময়দা লগাই লৈ ইয়াক ৰুটিৰ আকৃতিত গোলকৈ বেলি ল'ম। এয়া ভালদৰে বেলি ল'ব লাগিব। প্ৰিয় দৰ্শক, পূজা আহি আছে, পূজাৰ বতৰত পূজাৰ সময়ত, বিহুৰ সময়ত নিমকি নবনালে পূজা বিহুৰ ফিলটোৱে নহয় জানো। সৰুৰ পৰা আমাৰ ঘৰতো এইদৰে নিমকি বনাইছিল আমাৰ মায়ে, আজি মোৰ মনত পৰি গ'ল। এয়া ভিডিঅ'টো বনাই থাকোঁতে এনেকৈ মাকো সহায় কৰি দিছিলোঁ, নিমকি কাটি পেলাই ৰেডি কৰি দিওঁ, মায়ে ভাজে। সৰুকালৰ কথাবোৰ মনত পৰি গ'ল। এয়া আপোনালোকে চাব পাৰিছে, এখন ডাঠ ৰুটি বনাই লৈছোঁ। খুব এটা পাতলকৈ বেলা নাই, মই মোটা কৰি ৰাখিছোঁ। আপোনালোকে এইদৰে মোটাকেই বেলিব। এতিয়া নিজৰ ইচ্ছামতে সৰু ডাঙৰ আপোনালোকে যেনেকৈ ভাল পায় নিমকিৰ শ্বেপটো সেইদৰে কাটি ল'ব।
এইদৰে মই কাটি লৈছোঁ। পূজা বা বিহুত নিমকি নবনালে পূজা বিহু যেনেই নালাগে। এয়া হৈছে আমাৰ যিটো সমাজ ব্যৱস্থা, তাত খোৱা লোৱাৰ বহুতখিনি বৈশিষ্ট্য দেখা যায়। উৎসৱ পাৰ্বণত খোৱা বস্তু নহ'লে উৎসৱ পাৰ্বণ যেনেই নালাগে। গতিকে এইদৰে আপোনালোকেও বনাওক আৰু দুৰ্গা পূজাৰ মজা লওক। বজাৰতো আজিকালি নিমকি ওলায়, বহু ধৰণৰে নিমকি পোৱা যায়, কিন্তু ঘৰত বনোৱাৰ নিমকিৰ যিটো সোৱাদ, সেই সোৱাদটো আপুনি ঘৰত বনাইহে পাব। এয়া চাওক, এতিয়া নিমকিৰ টুকুৰাবোৰ এখন কাঁহী লৈ ইয়াতে থৈ দিম আৰু এইদৰে গোটেইখিনি ওলাই পেলাই এনেকৈ থৈ দিম আৰু ইয়াক ভাজাৰ ব্যৱস্থা কৰিম। এতিয়া এখন পেনত সৰহকৈ ৰিফাইণ্ড অইল দি ভালদৰে গৰম কৰি ল'ম। তেলখিনি খুব এটা বেছি গৰম কৰিব নালাগিব। মিডিয়াম গৰম হোৱাৰ লগে লগে গেছৰ ফ্লেমটো চিমত থৈ নিমকি ভজা আৰম্ভ কৰিম। যিমানখিনি নিমকিৰ টুকুৰা একেবাৰতে দিব পাৰি সিমানখিনি দি দিম। 2-3 বেটছত নিমকিৰ টুকুৰাবোৰ এইদৰে অলপ অলপ কৰি পেলাই ভাজি ল'ব লাগিব আৰু খুব সাৱধানে নিমকিৰ টুকুৰাবোৰ ভাজিব লাগিব, নহ'লে বাহিৰৰখিনি ৰঙচুৱা হ'লেও ভিতৰত ভালদৰে নিসিজিব পাৰে। গতিকে সময় লৈ খুব ভালদৰে গল্ডেন ক্ৰিস্পি কালাৰ হোৱাৰলৈকে, খুব এটা ধুনীয়া ক্ৰিস্পি হোৱাৰলৈকে নিমকিখিনি মই ভাজি থাকিম। এতিয়া এখন প্লেটত টিচু পেপাৰ লৈ লৈছোঁ, যাতে এক্সট্ৰা তেলখিনি টিচু পেপাৰখনে শুহি লয়। এয়া নিমকি হৈ গ'ল ভজা। প্ৰিয় দৰ্শক, এয়া নিমকি হৈ গ'ল। এতিয়া এই নিমকিখিনি ছাইডত থৈ দিছোঁ ঠাণ্ডা হ'বৰ কাৰণে। এতিয়া মই দ্বিতীয় ধৰণে আপোনালোকক নিমকি বনাই দেখুৱাম। এখন লুচি বনোৱাৰ সময়ত যিমান ডাঙৰ এটা লাড্ডু লয়, সেই ধৰণে এটা লাড্ডু লৈ ল'ব, সৰু এটা লাড্ডু। এতিয়া অকণমান ময়দা লগাই লৈ লুচিৰ আকৃতিত বেলি ল'ম। এইদৰে নিমকি বনালে খাবলৈ বৰ জুতি লগা হয়। আপোনালোকে নিশ্চয় দোকানৰ পৰা কিনি আনি এই ধৰণৰ নিমকি খাইছে। আজি ঘৰতে বনাও আহক, বৰ বঢ়িয়া লাগে খাই। মই পূজা বিহুতটো বনাওঁৱেই, মই এনেও বনাই থৈ দিওঁ। গধূলিৰ চাহকাপৰ লগত এই নিমকি খাবলৈ মই বৰ ভাল পাওঁ। ঘৰৰ গোটেইকেইটাই ভাল পায়। গতিকে আজি মই ভাবিলোঁ আপোনালোকক এই ৰেচিপিটো দেখাই দিওঁ। পূজাৰ বতৰত সৰু সৰু নিমকিৰ লগতে এই ধৰণে 3-কোণীয়া নিমকি বনাই খাওক, আলহীক খুৱাওক, নিশ্চয় ভাল লাগিব। এয়া লুচিখন হৈ গ'ল বেলা। এতিয়া ইয়াৰে ওপৰত অকণমান ৰিফাইণ্ড অইল লগাই দিম, ভালদৰে চাৰিও চাইডে লগাই দিম ৰিফাইণ্ড অইলখিনি। এইদৰে কৰিলে নিমকিখন বৰ ধুনীয়া ক্ৰিস্পি হয়, সোৱাদটোও বঢ়িয়া লাগিব। এইদৰে মই দেখুওৱাৰ দৰে এটা ভাজ দি দিব। ইয়াৰে ওপৰতো অলপ ৰিফাইণ্ড অইল লগাই দিব। এতিয়া এইদৰে এটা ভাজ দি দিম। এয়া চাওক, 3-কোণীয়া ত্ৰিভুজটোৰ নিচিনা নিমকি এয়া হৈ গ'ল। এতিয়া এখন কটা চামুচৰ জৰিয়তে ইয়াতে এইদৰে ফুটাই ফুটাই দিব লাগিব। মই দেখুওৱাৰ ধৰণে দিব, অকণমান দূৰে দূৰে এইদৰে। এয়া হৈ গৈছে। এতিয়া এইখন নিমকি ৰেডি হৈ গৈছে ভাজিবৰ কাৰণে। প্ৰিয় দৰ্শক, এয়া নিমকিকেইখন মই ৰেডি কৰি ল'লোঁ। আপোনালোকে চাব পাৰিছে, মই দেখুওৱাৰ দৰে গোটেইকেইখন নিমকি মই কৰি ল'লোঁ। এতিয়া কটা নিমকি ভাজা তেলখিনি পুনৰবাৰ গৰম কৰি লৈছোঁ। খুব এটা বেছি গৰম হ'ব নালাগিব তেলখিনি। গেছৰ ফ্লেমটো চিম কৰি ৰাখিব, একদম কমত ৰাখিব। আৰু এতিয়া 2খনকৈ নিমকি দি মই ভালদৰে ভাজি ল'ম। এয়া চাওক, নিমকিৰ ওপৰৰ ভাগটো ৰঙচুৱা হ'লেও ভিতৰলৈকে কেতিয়াবা নিসিজে। গতিকে কম জুইত এইদৰে খুব পেচেঞ্চ ৰাখি ভালদৰে নিমকিকেইখন ভাজিব লাগিব। এতিয়া এটা ছাইড অকণমান ৰঙচুৱা হওঁতে মই এইটো ছাইড ওলটাই দিছোঁ। আপোনালোকে চাব পাৰিছে, খুব ভালদৰে ভাজিব লাগিব, তেতিয়াহে নিমকিকেইখন ক্ৰিস্পি হ'ব, খাই জুতি পাব। নহ'লে ভিতৰৰ ভাগটো ঢিলা ঢিলা হৈ থাকিব, তেনেকুৱা হ'লে ভাল নালাগিব। এয়া ভালদৰে 15 মিনিট সময় মই নিমকিকেইখন খুব ভালদৰে ভাজি লৈছোঁ। এয়া চাওক, আপোনালোকে চাব পাৰিছে, খুব ধুনীয়া গল্ডেন ব্ৰাউন কালাৰ হৈছে নহয় জানো। এতিয়া এখন প্লেটত টিচু পেপাৰ লৈ লৈছোঁ আৰু এতিয়া নিমকিকেইখন এই টিচু পেপাৰৰ ওপৰত থৈ দিম আৰু ঠাণ্ডা হ'বলৈ থ'ম। প্ৰিয় দৰ্শক, এয়া কাটা নিমকি আৰু 3-কোণীয়া লেয়াৰ নিমকি বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱালোঁ।
একেখিনি মৰা ময়দাৰে মই 2 ধৰণৰ নিমকি বনাই আপোনালোকৰ সন্মুখত দেখুৱালো অতি সহজ পদ্ধতিৰে আৰু অতি কম সময়তে বনাব পৰা এই নিমকি দুৰ্গা পূজাৰ সময়ত নিশ্চয় বনাই খাওক আলহীক খুৱাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব এই নিমকিখিনি ভালদৰে ঠাণ্ডা হৈ যোৱাৰ পিছত যিকোনো এয়াৰটাইট কণ্টেইনাৰ এটাত ভৰাই থওক আৰু যেতিয়াই মন যায় ইয়াৰ জুতি লওক ৰেচিপিটো ভাল পাব বুলি আশা থাকিল গতিকে লাইক এটা দিবলৈ নাপাহৰিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ